এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ আমি দৰ্শকসকলক দিবলৈ ওলাইছো যে আজি শ্বিলঙলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ আমি ডিএ নিউজ প্লাছৰ দৰ্শকসকলক জনাই আছো যে আজি শ্বিলঙলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিয়লি 3 বজাত শ্বিলঙলৈ যাব মুখ্যমন্ত্ৰী শৰ্মা। মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ সৈতে বহিব বৈঠকত, অসমৰ মুখ্যমন্ত্ৰীগৰাকী এক বৈঠকত বহিব মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতে আৰু কাইলৈ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আহিব শ্বিলঙলৈ। এই মুহূর্তৰ গুরুত্বপূর্ণ খবর আমি ডিএ নিউজ প্লাসৰ দৰ্শকসকলক জনাই আছো যে কাইলৈ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আহিব শ্বিলঙলৈ আৰু তাৰ পূৰ্বে আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা 3 বজাত শ্বিলঙলৈ যাব আৰু গৃহমন্ত্ৰীগৰাকীয়ে ভাগ ল'ব শ্বিলঙৰ কেইবাটাও অনুষ্ঠানত আৰু দুদিন শ্বিলঙতে থাকিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। যিহেতু কাইলৈ গৃহমন্ত্রীগৰাকী কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আহিব শ্বিলঙলৈ আৰু এই গৃহমন্ত্ৰীগৰাকীৰ কাৰ্যসূচীৰ বাবে দুদিনৰ বাবে শ্বিলঙলৈ উৰা মাৰিব। আজি বিয়লি 3 বজাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মেঘালয় মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতে আজি এক বৈঠকতো বহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এক বৈঠক হ'ব মেঘালয় মুখ্যমন্ত্ৰীৰ সৈতে আৰু কাইলৈ যিহেতু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আহিব শ্বিলঙলৈ দুদিনীয়া ভ্ৰমণসূচীৰে, সেয়েহে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি বিয়লি 3 বজাত শ্বিলঙলৈ ৰাওনা হ'ব।